মানে কথাটো এনেকুৱা, মই যিকেইটা বিষয় উত্থাপন কৰি দল এৰি আহিছো, এটা অভিযোগে বোলক বা মোৰ অবজাৰভেশ্যনে বোলক, দলৰ শীৰ্ষ নেতাই অনুভৱ কৰে প্ৰয়াস নকৰিলে পৰিণাম এয়া, আৰু হ'ব অপেক্ষা ৰব, আমি অশ্বমেধ যজ্ঞৰ ঘোঁৰা, আমাক বান্ধিব নোৱাৰিব। এবাৰ যেতিয়া সংকল্প লৈছো মই এৰি যোৱা ঘৰখনৰ প্ৰতি থকা মোৰ ঋণ এইবাৰ পৰিশোধ কৰি প্ৰমাণ কৰিম যে অসমৰ মানুহে প্ৰকৃতাৰ্থত আঞ্চলিকতাবাদ, প্ৰকৃতাৰ্থত জাতীয়তা বোধেৰে একত্ৰিত হৈ থাকিব বিচাৰে। অপেক্ষা কৰক, আপোনালোকক সেই সংবাদবোৰ নিদিলে জানো আমাৰ ৰাজনীতি কৰাটো সম্ভৱ হ'ব, গতিকে আপোনালোকক জনাই থাকিম সময়ে সময়ে। কেৱল প্ৰস্তুতি চলি আছে কাৰণে এতিয়াই সকলো কথা সদৰি কৰিব বিচৰা নাই। মানে মিত্ৰ দললৈ আহিব, মিত্ৰ দললৈ আহিব, সাংসদ এগৰাকী অহা কথা আছে, আহিব আহিব, সকলোৱে আহিব, কাৰণ য'ত নিৰাপত্তা, য'ত কাম কৰাৰ পৰিৱেশ, আৰু য'ত নিজৰ মানুহখিনিৰ প্ৰতি দায়িত্ব পালনৰ এটা পৰিৱেশ পোৱা যায়, নিষ্ঠাবান কৰ্মী তালৈকে যায় আৰু আহিব। লোকসভা নিৰ্বাচনত সঁচাকে এটা এটা বিশেষ শিহৰণ যদি জাগিছে, অসম গণ পৰিষদ দলৰ সন্মানীয় সভাপতি শ্ৰী অতুল বৰা ডাঙৰীয়া, কাৰ্যকৰী সভাপতি কেশৱ মহন্ত প্ৰমুখ্যে নেতৃবৃন্দই যোৱা অধিৱেশনত উপসভাপতিৰ দায়িত্ব ন্যস্ত কৰাৰ বাবেতো বিশেষ কৃতজ্ঞতা প্ৰকাশ কৰিছোৱেই। আৰু তেখেতসকলে যোৱা 23 তাৰিখৰ পৰা আজিৰ দিনটো অৰ্থাৎ 26 তাৰিখলৈকে ৰাজ্যখনৰ প্ৰতিটো বিধানসভা সমষ্টিতে গঠন কৰা বিধান পৰিষদীয় সমিতিখনৰ আনুষ্ঠানিকভাৱে শপত গ্ৰহণ, দায়িত্বভাৰ অৰ্পণ আৰু সাংগঠনিক দিশৰ আলোচনাৰ বাবে যি দায়িত্ব ন্যস্ত কৰিছে, তাৰে আমাৰ ওপৰত তেজপুৰ বিধানসভা সমষ্টিৰ দায়িত্ব পৰিছে, আৰু সেয়ে আজি এই সভাত উপস্থিত আছোঁ। জিলা সভাপতিৰ নেতৃত্বত জিলাখনৰ অন্যান্য সমষ্টিতো এই কাৰ্যসূচী ইতিমধ্যে সুসম্পন্ন হৈছে, আৰু এটা উৎসাহজনক পৰিৱেশ লক্ষ্য কৰিছোঁ। আৰু আমি এই সংকল্পও গ্ৰহণ কৰিম যে সকলো মানুহৰ ওচৰলৈ অসম গণ পৰিষদ দল, যিহেতুকে জন্মলগ্নৰ পৰাই ঐতিহাসিক তেজপুৰ আঞ্চলিকতাবাদৰ এক ঐতিহ্য আৰু সংবেদনশীল ঘাটি হিচাপে পৰিচিত, গতিকে সেই পৰিস্থিতিলৈ আমি আকৌ পুনৰ ঘূৰাই অনাৰ সংকল্প আজি গ্ৰহণ কৰিম। চাওক, এই কথা বতৰাবিলাক শীৰ্ষ নেতৃত্বই নিশ্চিত কৰিব। যোৱাবাৰ জানো আমি এখনত খেলিছিলোঁ, গতিকে এইবিলাক কথা একোটা মুখৰোচক হৈ আছে, আৰু অপেক্ষা খুব দীঘলীয়া সময় নালাগিব, কম দিনতেই থিৰাং হ'ব, অসম গণ পৰিষদ দলে মৰ্যাদা সংখ্যক আসন লাভ কৰিব। যিমানে এতিয়া খেলিব নিশ্চিত, আমিতো মিত্ৰ শক্তিৰ অংশীদাৰ দল, গতিকে যেনেধৰণে আগবাঢ়ি মোট কথা, নৰেন্দ্ৰ মোদী পুনৰবাৰ দেশৰ প্ৰধানমন্ত্ৰী হ'ব কাৰণে আৰু হিমন্ত বিশ্ব শৰ্মাই যি গতিৰে অসমখনক আগুৱাই নিবৰ কাৰণে এক সপোন ৰচনা কৰি সকলোকে লৈ ফুৰিছে, সেয়া বাস্তৱায়িত কৰিবৰ কাৰণে আমি সকলো বদ্ধপৰিকৰ, অংগীকাৰ।